Hello guys, welcome back to my YouTube channel. So আজি মই মাত্ৰ উঠিছো আসলতে আৰু এতিয়া বাজিছে 2টা সো মানে গমে পাই ন ইমান বৰষুণ দি আছে মানে নেপাৰা বৰষুণ হেইভাবে মানে শুই আছিলো আৰু কি কৰিম একো কৰিব লগা নাই আৰু আপোনালোকক এটা মই কথা কওঁ যে মই যেটো জবত আছিলো জোৰাতৰ যেটো ভিলা আৰু ষ্টৰতো আছিলো সো এই জবটোৰ পৰা মই ৰিজাইন দিলো মানে অলপমান পাৰ্সোনাল কাৰণে হয় আৰু ৰিজাইন দিলো সো বৰ্তমান ঘৰতে আৰু সো 2টা বাজিছে এতিয়া শুই উঠিছো উঠি পেলাই মই দেখি আচৰিত এটা বস্তু সেইবাবে ভাবিলো আপোনালোকক ভিডিওটো দেখাও আসলতে যে কেনেকুৱা পৰিস্থিতি হৈছে আৰু ইফালে আমাৰ ঘৰ আছে পিছফালে দেখা পাইছে চাগে সো মানে ঘৰৰ পিছফালে মই মানে দেখা পাই কিনে আচৰিত পাইছে এটা বস্তু আৰু এটা মই আপোনালোকক দেখাবলৈ গৈ আছো মানে বহুত বছৰৰ মূৰত এই সিনটো দেখা পাইছো মই লাষ্ট কেতিয়া দেখিছিলো এইটো মনত নাই সো আপোনালোক ৰেডি চাবৰ কাৰণে এই চাওক সাগৰ সাগৰ পুরা সাগৰ হৈ গৈছে ভাই ও নেক্সট লেভেল পানী মানে ইমান বৰষুণ দিছে ন নেৰা নেপাৰা বৰষুণ আজি 5 দিনৰ পৰা দি আছে দি অৱস্থা এনেকুৱা এতিয়া ইফালে পানী নাই বেছি যোৱা ইফালে আমাৰ ঘৰ আছে কিন্তু এইফালে চাওক এইবিলাক পানী বাপৰে আৰু এতিয়া চাব কিমান দৱা অলমোস্ট মোৰ ভৰি ডুব যাব আৰু জক আছে বহুত নতুন পানী আছে না জক লেতেৰা বহুত আৰু এইবিলাক হৈছে পৰুৱা এইবিলাক পৰুৱা হয় গাইছ এই মখা বান্ধি আছে এনেকৈ পৰুৱাবোৰে কিন্তু কথা হ'ল নেক্সট লেভেল আৰু এইখন ইউনিভাৰ্চিটিখনৰ কথাটো জানেই চাগে আপোনালোকে এখন ট্ৰিপল আইটি হয় আৰু পানী খালি যোন যিমান দূৰলৈকে চাই পানী সেইফালে ৰাণী হয় আপোনালোক মই আগতে ভিডিঅ'ত এটা কৈছিলোঁ আৰু মই কৈছিলোঁ ইচ এই পৰুৱাৰ দিছিলোঁ ভৰি সেই তাতে গৈ মই ভিডিঅ' বনাইছিলোঁ আপোনালোকে দেখা পাইছিলে যিটো মোৰ বাইকৰ এটা হেলমেট লগাই পেলাই ভিডিঅ' যে বনাইছিলোঁ এইটো কিন্তু মানে আগলৈকে যাব নোৱাৰোঁ তাতে গাঁটা খান্দিছে জেচিপি এই পোষ্টডাল যে আছে এই পোষ্টডালত এইখিনিতে গাঁটা খান্দিছে তো মানে যাব নোৱাৰোঁ তাতে কিন্তু ক'ত খান্দিছে একজেক্ট এতিয়া গমেই নাপায় মানে দেখাই নাপায় ইয়াতে ক'ত গাঁটা আছে কোনো গমেই নাপায় এই পুখুৰীটো এই বেৰাখন যে দিছে এই বেৰাখনৰ কাষতে এটা খাল আছে চ' মানে গম নোপোৱা হৈছে ইয়াতে পানী এনেকুৱা হৈছে নহয় মানে নেক্সট লেভেল আমাৰ ঘৰৰলৈকে পানী নাযায় বাৰু কাৰণ বহুত ওপৰত আছে ভেটিটো কিন্তু কথা হ'ল মই যোৱাকালি এটা ভিডিঅ' চাই আছিলোঁ মালিগাঁৱৰ চ' মানে মালিগাঁৱত য'ত যিখন আদাবাৰীৰ পৰা গৈ পেলাই প্ৰথম ব্ৰিজখন যিখন পায় ট্ৰেইন লাইনৰ সেইখন ক্ৰছ মানে খতম য'ত হয় আৰু য'ৰ পৰা নীলাচল ব্ৰিজখন য'ত ষ্টাৰ্ট হৈছে সেইখিনি জেগা অলপ ডাউন আছে ন সেইখিনি জেগাত মানে এনেকুৱা লেভেলৰ পানী দেখা পাইছোঁ নহয় মানে কি ক'ম আৰু বহুত দিনৰ গুৱাহাটী যোৱাই নাই মোৰ যোৱা প্লেন আছিলে আজি কিন্তু ৰাতিপুৱাৰ পৰা বৰষুণ দিয়াই বোলে নাযাওঁ আৰু গুৱাহাটী কিন্তু সেইফালে শ্বিলং ফিল হৈছে পূৰা আচলতে 15 তাৰিখে শ্বিলং যোৱাৰ কথা আছিলেই আমাৰ কিন্তু মানে মোৰ বেমাৰ হৈ গ'ল আৰু চাগে আপোনালোকে গমে পাইছে মোৰ মাতটো এতিয়াও ক্লিয়াৰ অহা নাই মোৰ ভইচ ক্লিয়াৰ হোৱা নাই এতিয়াও তো এইবাবে যোৱা নহ'ল চাওঁ কেতিয়া যাব পাৰোঁ কিন্তু এয়া পানী চ' গাইজ আপোনালোকে এটা কথা কওক আপোনালোকৰ ফালে পানী কেনেকুৱা মানে প্ৰভাৱ কেনেকুৱা পানী হৈছে মাছ চাছ ধৰি আছে নে আপোনালোকে আমাৰ ইয়াতে মাছ নাই কাৰণ এইবিলাক চব ৱাল দি দিছিলে এইবিলাক চব ৱাল চ' মাছ মানে অহাৰ ইয়াতে ৰাস্তাই নাই অকল ইয়াতে এখন কোনোবাই লাঙি পাতি থৈ দিছে এইখন লাঙি আছোঁ বাৰু বেয়া কথা বেলেগৰ লাগি কিন্তু কথা হ'ল এনেকুৱা পানী ভগৱান আৰু বা অসমৰ কিমান জেগাও ডুব গৈছে ভাবিলে আচৰিত লাগে এটা সময়ত আমি বৰষুণ বিচাৰি আছিলোঁ যে বৰষুণ আহক ইমান ৰ'দ দিছে এতিয়া নেপাৰা বৰষুণ মানুহক ৰ'দ লগা হৈছে বতৰ ফৰকাল হৈছে বাৰু আমাৰ ফালে মানে আমাৰ গুৱাহাটী যিটো দক্ষিণ কামৰূপৰ লাইন হয় তাতে বৰষুণ কমিছে মানে এতিয়া নাই আৰু ফৰকাল হৈছে আকাশখন চাব পাৰে ফৰকাল তো আপোনালোকৰ ফালে কওক বৰষুণ আহি আছে নে কি কৰি আছে বতৰৰ অৱস্থা কেনেকুৱা আপোনালোকৰ ফালে পানীৰ অৱস্থা কেনেকুৱা পানীৰ লেভেল কিমান বাঢ়ি আহিছে আৰু কথা এটা জনাই দিওঁ বুলি ভাবিছোঁ যে আমাৰ মাৰ লগত মই এটা ৰাইড প্লেন কৰি আছোঁ বেছি দূৰ নহয় মানে মায়ে সেই জেগাটো দেখা নাই আজিলৈকে চ' ভাবিছোঁ মাৰ লগত সেই ৰাইডটো কৰিম বুলি সানডে যদি বৰষুণ নিদিয়ে সানডে আমি ওলাম ৰাইডটোৰ কাৰণে
তো মাক সেই প্লেচটো দেখাই আনিম বুলি ভাবিছোঁ বাইকত কাৰণ গাড়ী লৈ পেলাই যদি নিজৰ পেৰেণ্টছক গাড়ীত নুঠাওঁ বা ৰাইড নকৰাও তো তোৰ একো ভেলু নাই গাড়ীখন লোৱাৰ অকল গাৰ্লফ্ৰেণ্ডকে যে উঠাব লাগে সেইটো কথা নহয় চ' মাকো উঠাম বুলি ভাবিছোঁ সেইকাৰণে মাক লগ ধৰিছোঁ মায়ে যাম বুলি কৈছে কিবা কৰে যদি যায় বেষ্ট ভিডিঅ' এটা বনাম মানে মজা ভিডিঅ' এটা বনাম আৰু চ' সেইটোৰ কাৰণে মই ৰখি আছোঁ আজি হ'ল শুক্ৰবাৰ আৰু ভিডিঅ'টো ছানডেলৈকে আহিব আৰু ছানডে ভিডিঅ'টো কেতিয়া আহে নাজানো আৰু আচলতে মোৰ ভিডিঅ' বনোৱাৰ একদম মানে হেৰি নোহোৱা হৈ গৈছে যিটো কণ্টিনিউটি বুলি কয় ন সেইটো মানে ফ্ল'টো নোহোৱা হৈ গৈছে মানে এমাহ পূৰা ভিডিঅ' দিয়া নাছিলোঁ বহুত কিবা কিবি কাম আছিলে আৰু কি ক'ম কিন্তু মানে নলবাৰী ভিডিঅ'টো বনালোঁ আৰু এনেই গৈছিলেই যিহেতু আৰু সেইফালে মই মাত্ৰ ক'লোঁ শ্বিলং ফিল হৈছে মানে সেইফালে দেখা পালে মোৰ শ্বিলং যাওঁ লাগে সঁচা কথা কৈছোঁ মানে যাওঁ লাগে আৰু কিন্তু মোৰ লগ অনুপম জানে আপোনালোকে তাৰো কিবা প্ৰেক্টিচ চলি আছে সেইবাবে সিও টাইম দিব পৰা নাই আৰু পইচা পাতিও নাই গাড়ীখন ৰিচেণ্টলি ভাল কৰিলোঁ আপোনালোক কৈছিলোঁ ভিডিঅ' এটা বনাম বুলি মানে সেইদিনাখনে বহুত ৰাতি হৈ গ'ল মই আহোঁতে ঘৰ পাওঁতে 11টা বাজি গৈছে মানে যোৱা নহ'ল আৰু চৰি ভিডিঅ' বনোৱা নহ'ল সেইদিনাখনে তো মানে বস্তু কিবা কিবি আনিব লগা হৈছে দিব লগা হৈছে তো সেনেকৈ কৰোঁতে ভিডিঅ'ৰ কথাটো মাথাৰ পৰা ওলাই গৈছে মোৰ তো ভাবিলোঁ আৰু যে ঘৰত শুই উঠি পেলাই পানী দেখা পাই ভাবিলোঁ যে এটা আপডেটেই দিওঁ বতৰৰ আপোনালোকৰ ফালে কেনেকুৱা কি অলপ জনাব আমাৰ ফালেতো অৱস্থা এইটোৱে কোৱা এতিয়া সাগৰে যেন লগা হৈছে সঁচাকৈ নেক্সট লেভেল সাগৰ আৰু মাছো নাই এই চৰাইটো উৰিব পৰা নাই এই উল্টা ফালি গ'ল এই উৰিব পৰা নাই এই তলে যাই আছে মানে এইখিনিত বতাহৰ ধাৰটো বহুত বেছি মোক ক'লি ন এইখিনিত ইমান নাই এইখিনি জেগাত বতাহৰ ধাৰটো বহুত বেছি চ' এইকেইদিন ঘৰতে থাকিম আৰু অলপমান এটা ৰাইড কৰোঁ বুলি ভাবিছোঁ চ' মটৰ ভ্লগিঙে দুটামান কৰিম যেন পাইছোঁ আৰু যদি মিলাব পাৰোঁ আৰু বতৰ যদি চাথ দিয়ে ভিডিঅ' এইখিনি আছিলে পানীৰ লেভেল দেখা ভিডিঅ' আপোনালোকৰ ফালে জনাওক মাছ চাছ ধৰি আছে যদি কওক ফটোজটো উঠাব পাৰে যদি ফেচবুকত মেছেঞ্জাৰত আৰু লগ পাই আছোঁ ছানডেৰ ভিডিঅ'টো লৈ পেলাই মাৰ লগত জেগাটো এতিয়া ৰিভিল নকৰোঁ গৈ পাই আপোনালোকক মই জেগাটো ৰিভিল কৰি দিম ঠিক আছে আজিলৈ মানে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু বাই বাই